ৰবাচোন ৰবা, বাগানৰ পৰা আহিছোহে এতিয়া, অলপ বহি লওঁ। তোমাৰ লগৰ পৰা উপায় নাই, পইচা দিয়া। আগৰে শিখৰ খোৱা মাটি আছে, আকৌ এতিয়া বাকী। যাওঁ, মই কাপোৰকেইটা ধুই লওঁগে ৰ'দটো দিওঁতে। তোক দেখি মোৰ গা কেনেবা লাগে, বিহুৰে ঐ তলিতে নাচো লাগে, ঐ বিহুৰে ঐ তলিতে নাচো লাগে। অ তৰা দৈ তেনেকৈ নাচাবা বৰ মৰম লগাকৈ। দেখা নাই নেকি ধুই আছো? তোৰ নিচিনা মোক লেতেৰি বুলি ভাবিছ নেকি? কাপোৰকেইটা ধুবলৈ লৈছোহে, তাই আহি পালেহিয়ে। ধু তই ধু। ৱাচিং পাউডাৰ নিৰ্মা। মই নোৱাৰো, নিজে বনাই লবি। এতিয়া বনাব নোৱাৰে, মাংস থাকিলে আগতে বনাব পাকখৰিয়ে। ঐ কেনি গলি ঐ? ডাঙৰ পৰা কাপোৰ আঁতৰা, নিজৰ মতাটোক কৈ দিবি ডাং এডাল দিবলৈ। লোকৰ ডাঙত যে কাপোৰ মেলিবলৈ আহ। ঐ বেছি কথা নাপাতিবি, সেইডাল আমাৰ জনে ডাং পাতি দিছিলে, তই কি কথা ক'বলৈ আহিছ? কি হৈছে তহঁতৰ ইমান হুলস্থুল? তহঁতৰ কাৰণে খাবলৈ ববলৈ শুবলৈ শান্তি নোহোৱা হৈছে। হয়নে? তুমি শুন তাইক ভালকে ক'লেও হয়। কেলে নকম, তাই কি কাপোৰ মেলিবলৈ জেগা নাপালে আৰু? তহঁতৰ পৰা শান্তি নোহোৱা হৈছে, ভিতৰলৈ যা। এই চবৰ পৰা শান্তি নোহোৱা হৈছে মোৰ। শুনিছানে? ক'ত গ'লানো? চাওঁ এফালে আহা। হ'ব দুখ কৰিব নালাগে। তাতে মই কথা এটাতো ভাবিয়ে আছো, বজাৰটো ময়ে কৰোঁ, সিটো বজাৰ নকৰে, চব মোৰ ওপৰতে চলিব বিচাৰে। তাকেহে বেলেগকে বনাই খাওঁ নেকি? ব'লা কিবা এটা খাবলৈ দিবা, ভিতৰলৈকে যাওঁ ব'লা। শুনি লওক, মই আৰু এনেকে খাব নোৱাৰো, নহয় বেলেগকে বনাই খাম, নহয় এইখন ঘৰৰ পৰা আমি বেলেগ হৈ যাম। তাকে ময়ো ভাবিছো বেলেগ হৈ যোৱাই ভাল হ'ব নেকি? ইনেও ককাই ভাই বেলেগ হ'ব লাগিব এদিন নহয় এদিন। যি কৰে সোনকালে কৰিব, মোৰ কিন্তু এইখন ঘৰত আৰু এনেকে থাকিবলৈ মন নাই। হ'ব কিবা এটা কৰিম বাৰু, ৰবাচোন খং নকৰিবা ইমান।